নমস্কাৰ মণিকুন্তলা ভট্টাচাৰ্য বাইদেউৰ কবিতা এটি পাঠ কৰিব ওলাইছোঁ। কবিতাটিৰ সিও নাম ঢৌ। ঢৌ নীলা চাদৰখন আকাশত উৰাৰ কথা আছিল, কিন্তু তেওঁ সাগৰত মেলি দিলে। দূৰণিৰ বতাহে আহে গান, মোৰ দেশৰ জয়গান। মই পতাকা কল্পনা কৰোঁ আৰু তেওঁ আগতীয়াকৈ কয়হে, মই দিম তোমাক স্বাধীনতা, তুমিও মানুহ। ফিছা হেৰুৱা মৎস্য কন্যা মই, পানী নে বালি ভাল পোৱা? তেওঁ কয়, মই সেই আলোক য'ত তুমি উজ্জ্বল সুন্দৰ সদায়। মোক নে আগ্ৰহ নে মোৰ তপস্যাৰ ফল প্ৰেম? বহু স্মৃতিৰ, বহু সৃষ্টিৰ, বহু অশ্ৰুৰ সৰ্বশান্ত সুগন্ধি যাত্ৰা, জীৱন দি কৰে বাৰম্বাৰ বাৰম্বাৰ কৰে বিচ্ছিন্ন। প্ৰেম বহুবাৰ সত্য, বহুবাৰ বিশ্বাস ভংগ, বহুবাৰ ওলমা সাকু, কিন্তু তাত মই সদায় নাৰী, অপবাদত ভগ্নাংশ। জানো সকলো গতিৰে শেষ আস্থান প্ৰেম, চুলি মেলি সাঁতোৰা কেনি? তেওঁ কয়হি, মই সুৰ তুমি ঢৌ। অনন্ত। ধন্যবাদ।